চলো জয় হিন্দ জয় হিন্দ মিলেন এ আমার অ্যাক্সিডেন্ট মেল আড়ু জয় হেল্ল' 75 ফেমিলি আমি আকৌ আহিলোঁ ফিল্ডলৈ লগত আছে মজা ভাই আৰু এইটো আৰু এতিয়া আমি বৰষুণীৰ টাইমিংটো চাব বিচাৰিছোঁ মানে কিমানত সোমাওঁ আৰু এতিয়া আমাৰ লগৰ কেণ্ডিডেট বহুত দৌৰিব আৰু 1 মিটাৰ বাট আমি দুটা বেলেগকৈ দৌৰিম আৰু আমাৰ ৰুটিন বেলেগ চ' এতিয়া আমি দৌৰিলোঁ বৰষুণীত কিমান টাইমত সোমাওঁ গতিকে চলো গতিকে ততামতে এইবাৰ এতিয়া ষ্টাৰ্ট কৰোঁ বৰষুণীত কিমান টাইমত সোমাওঁ হা বৰষুণীটো কমপ্লিট হ'ল 13 মিনিট চৰি 19 মিনিট 27 ছেকেণ্ডত আৰু এতিয়া আমি ৰেপিটেশ্যন দৌৰিছোঁ 320টো ফাৰ্ষ্ট লেগটো হ'ল আৰু দুপাক আছে তাৰপাছত 1 মিটাৰ হ'ব ৰেপিটেশ্যন দৌৰাটো দেখাব নোৱাৰি এনেও মাজতে ষ্টেজ বনাইছে কিবা প্ৰগ্ৰাম চলিব বুলি চ' সেইটো নেদেখাওঁ গতিকে যি হ'ব মোকেৰে কোৱা হ'ব তো চালো কি ক'ম আৰু কিমান দুখৰ দিন লং জাম্পটোৱে মাৰিব পৰা নাই নচিবি খাৰাপ যেন পাইছোঁ ইমান কষ্ট কৰি আছোঁ লং জাম্পটো মাৰিব পৰা নাই দেখিছে এইবোৰ এক্সিডেণ্ট মাৰি আছে মোৰ দুখেই লাগি গৈছে এই আমাৰ এক্সিডেণ্ট মেল আৰু এইটো একদম উৰি দিয়ে মোৰ একদম দুখৰ দিন আৰু কি ক'ম এই কোন বালি পাৰ হ'ব পৰা নাই দেখিছে এইটো আমাৰ লং জাম্পৰ টেক কি ক'ম আৰু ভগৱান চাই হ'লতো মই এইটো আমাৰ ফিল্ড এই আমাৰ এয়া দেখিছ নাই ল'ৰা এক্সিডেণ্ট মাৰি একদম পুৰা জোচ চাটান জেগা দিম এয়া মোকো দেখুৱা আকৌ মই কৈ থকা ল'ৰাটোক এ পানী পিয়েগে আশীৰ্বাদ কৰিব চলো জয় হিন্দ জয় হিন্দ মিলেগে জয় হিন্দ ভাৰত চেনা মিলেগে চাবি কো ফিৰ চে কল ভাইসকলক বাই বাই কৰাৰ পাছত এতিয়া মই ৱৰ্কআউট কৰি ল'ম পেটৰ এতিয়া মই ফাৰ্ষ্ট টাইম ক্লিপছে দিম হ'লেও মোৰ প্ৰপাৰ এপছটো লাগে তাত গতিকে ভালদৰে কৰিম ভিডিঅ' লং নহ'বৰ কাৰণে ফাৰ্ষ্ট টাইম ক্লিপছ দিম ঠিক আছে এতিয়া মই মেইনটো কৰি লওঁ ডাইৰেক্টলি আৰু ইমানখিনিতে মোৰ আজি ছেশ্যন কমপ্লিট হ'ল আৰু দৌৰি আছে শ্ৰীমন্ত দা আৰু ফিল্ডত কোনোবা কোনোবা আছে চিনি নাপাওঁ আৰু মোৰ আজিৰ আগবেলাৰ ছেশ্যন ইমানতে কমপ্লিট হ'ব গতিকে লগ পাই আছোঁ নেক্সট ভিডিঅ'ত বা 3 ছেকেণ্ডৰ পাছত এতিয়ালৈকে চালো ইভিনিং টাইম হয় গাইজ বৰষুণ দি আছে ইমান ডাৱৰীয়া বতৰ হৈ দি আছে বৰষুণ বহুত মানে বানপানী বুলি ক'ব নালাগে আৰু হ'লেও বৰষুণ দি আছে 4টাৰ পৰা 5টা বা 6টালৈ মানে প্ৰেক্টিছ টাইম যিটো হয় বৰষুণ দিছে আৰু ৰাতিটোকে দিব বুলি ভাবিছোঁ ইমান দাৰাষাৰ হৈ চোৱা পানী পলেকে মানে এনেকৈ পানী আছে আৰু গতিকে এটা ফিল নাযাওঁ গতিকে ৰুমতে ৱৰ্কআউট কণ্টেক্ট কৰিম আৰু তো
এইটাই হব ক্লিপস কেটা মানে দেখালো, তারপর হব কাইলে নেক্সট কি হম সদায় বরষুণ দিচ্ছে সন্ধ্যা টাইম, গতি ভিডিওটো মানে কি এইদরে যাব নোৱাৰা হৈ যায়। আর এটা অলপ অলপ দি আছে হলে ইমানকে নহয়, গতি কাইলে লগ পাম নেক্সট ডে, তেতিয়ালৈকে টাটা বাই বাই, টেক কেয়ার।